গুড মর্নিং ফ্রম গুৱাহাটী। আৰু আজি কেনে গৰম দিছে মই গিনি দিছোঁ আৰু আপোনালোকে কেনে আছে কমেণ্ট কৰি জনাব আৰু চাওক ফুৰাই দিম। এইখন কাৰ আছে মোৰ দেউতাৰ বিয়াত গিফ্ট আছিল, এইখন কাৰ মোক দিছে এইখন কাৰ এখন। গুড মৰ্নিং ফ্ৰম গুৱাহাটী, হাই হেল্লো নমস্কাৰ, ৱেলকাম টু মাই চেনেল, স্বাগতম জনাইছোঁ। হয়নে নাই মেয়া বাৰু গুৱাহাটী ফ্লাইঅভাৰ, আৰু আমি এনেকৈ গৈ আছোঁ দীপল বিৰৰ ওপৰ দি ইফালে পাহাৰৰ চাইডে ৰাস্তাটো, বাকী ৰাস্তাটো ধুনীয়া লাগিব। ফাইনেলি আমি আহি আহি বাহিলোঁ দীপল বিল, আৰু ইফালে গছকি ডাঙৰ ডাঙৰ গছ চাওক নাকি ধুনীয়া। দীপল বিলৰ ওপৰত আপোনালোকে বহুত কথা লগান যদি দেখা পোৱা নাই ভালকৈ চাই লওক, আৰু এবাৰ চাই পোৱা নাই যদি চাব এবাৰমান কেনেকুৱা লাগে মজা। আৰু আপোনালোকে ইফালে চাওক গছ গছ গাড়ী, আপোনাৰ ইমান কৈ নাথাকোঁ আপোনাৰ চাকৰি যে ভিডিঅ'টো সেই হ'লে স্কিল কৰিব পাৰি। আৰু ইয়াত চাওক এই নাওবিলাক চাওক আপোনালোকে, আমাৰ লগত জুম কৰি ৰেখাই দিছোঁ ৰ'ব চাওক ভালকৈ। এই গাড়ী আছে ৰ আগত অলপ এই মাছ উঠি আছে ইয়াতে, আৰু এইবিলাক হ'ল নাও। ইয়াতে আপোনালোকে আহিলে উঠিব পাৰিব নাৱত, বিছ ত্ৰিছ টকা লৈ যিটো ঘূৰিব পাৰিব নাৱলৈ জুমকি ৰেখাই দিছোঁ অলপমান চাই লওক। আৰু আমি সেইটো চিধা গৈ আছোঁ ফ্ৰম গুৱাহাটী। আৰু আজি কেনে গৰম দিছে মই গিনি পিন্ধিছোঁ আৰু আপোনালোকে কেনে আছে কমেণ্ট কৰি জনাব আৰু চাওক ফুৰাই দিব। বহি আছোঁ মালিকৰ ঘৰত আছোঁ বৰ্তমান, আমি আছোঁ ঘৰত গুৱাহাটী। আৰু আপোনালোকে ভিডিঅ'টো যদি চাই আছে ফেচবুকত তেনেহ'লে ফ'ল' কৰিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ইফালে বিল্ডিং বনাই আছে, মই ইউটিউবৰ চকীদাৰ হৈ আছোঁ অলপমান টাইমকৈ বহি আছোঁ পূৰা এই ঘৰ বিল্ডিংবোৰ চাই আছে চাওক পূৰা এতিয়া মই আছোঁ বহি চাওক চলে বোলে ভিডিঅ'টো চাব।